Hello and welcome to Lucent IS. Aji ami ei video tut APSC prelims 2020 ahibo para ahom part or most important questions homo discuss korim. Jehetu etimoddhe APSC e koi dise je ebar prelims ot 30-35% marks will be from Assam. So Assam part is very important, it cannot be ignored. Ei video series tu eitu hobo amar prothom part. প্রথমে আমি এপিএসসি আপলোড করা মডেল কোয়েশন পেপার সমূহ ডিসকাস করিম আর পিছলৈ সম্ভাব্য প্রশ্ন সমূহ ডিসকাস করিম আপনাদের অনুরোধ যাতে ভিডিওটি শেষলৈকে চাই আর পেন আর পেপার লৈ ভিডিওটি ডিসকাস করা বিভিন্ন পয়েন্ট সমূহ নোট ডাউন করে যায় কারণ আমি ভিডিওটির বিভিন্ন প্রশ্ন সমূহ উত্তর দিয়ার লগতে এক্সপ্লেনেশনও করে যাম আহক আমি এতিয়া আজির ভিডিওটি আরম্ভ করুন First question is Northeastern Regional Institute of Water and Land Management is located at ইয়াৰ উত্তৰ হৈছে তেজপুৰ Nerivalam was established at Tezpur by Northeastern Councils in 1989 যদিহে আপুনি গুৱাহাটীৰ পৰা নগাঁও হৈ পেলাই তেজপুৰ যায় তেতিয়া হলে তেজপুৰ চহৰ পোৱাৰ কিছু আগতে Nerivalamলৈ যোৱা ৰাস্তা আপোনালোকে দেখিবলৈ পাব Second question is the river Tuni is located at ইয়ার উত্তর হয়েছে মাজুলী তুনি রিভারক বহিষ্ঠ গঙ্গা বলেও জানা যায় আর ইয়ার ওসরতেই ভোগপুর সত্রও আছে নম্বর থ্রি দ্য ফার্স্ট এভার ডেলিগেশন অব আসামিস লিডার্স টু দ্য 1921 নাগপুর সেশন অব দ্য ইন্ডিয়ান ন্যাশনাল কংগ্রেস ওয়াজ লেড বাই এই প্রশ্নের উত্তর দিয়ার আগে মানে একটা কথা জানাব খুঁজিছো যে 1921ত নাগপুর সেশন বহা নাছিলে নাগপুর সেশন বহিছিলে 1920 যেহেতু এই কুয়েশনটি মানে এপিএসসি আপলোড করা মডেল কুয়েশনের পর লো গতি মানে চেঞ্জ করা নাই কিন্তু একচুয়ালি 1920তে নাগপুর সেশন বহিছিল ইন্ডিয়ান ন্যাশনাল কংগ্রেসের 1920ত সেশন বহিছিল আহমেদাবাদত যি নহোক কুয়েশনটি সুদিছে নাগপুর সেশনের বিষয়ে কারণ নাগপুর সেশনটি ইন্ডিয়ান ন্যাশনাল কংগ্রেসের হিস্ট্রিত এটা যথেষ্ট ইম্পর্টেন্ট সেশন আর এইবার বিভিন্ন এক্সামের বাবেও 1920 সেশনটি ভেরি ইম্পর্টেন্ট বিকজ ইয়ার 100 ইয়ার্স হয়েছে 1920র নাগপুর সেশনত কংগ্রেসের বিভিন্ন অর্গানাইজেশনে চেঞ্জ করা হয় তার ভিতর অন্যতম আসে যে লিঙ্গুইস্টিক বেসিসত প্রভিন্সিয়াল কমিটি সমূহ রিঅর্গানাইজ করা যি নহক অসমৰ পৰা ইয়াত প্ৰতিনিধিত্ব কৰিছিলে নবীন চন্দ্ৰ বৰদলৈয়ে আৰু ইয়াৰ ফলস্বৰূপে 1921ত আসাম প্ৰদেশ কংগ্ৰেছ কমিটি ফৰ্ম কৰা হয় আৰু নাগপুৰ অধিৱেশনতে কংগ্ৰেছৰ এখন নতুন কনষ্টিটিউচনো ফ্ৰেম কৰা হৈছিল আৰু নাগপুৰ ছেশ্যনৰ কংগ্ৰেছৰ প্ৰেচিডেণ্ট আছিলে চি বিজয় ৰাঘৱাচাৰ্যাৰ সি বিজয় রাঘব ছরিয়ার এইটো ইম্পর্টেন্ট পরীক্ষার কারণে সুদি দিব পারে কেতিয়াবা নেক্সট কোয়েশন হয়েছে উইচ অফ দ্য ফলোয়িং ইজ আর ট্রিবিউটারি অর ট্রিবিউটারিজ অফ ব্রহ্মপুত্র ইয়ার উত্তর হয়েছে দিবাং কামেং আর লোহিত এই গোটেকেখনে ব্রহ্মপুত্র ট্রিবিউটারি হয় এই মেপখনত চালে আপনাদের ভালকে দেখি পাব যেতিয়া টিবেটর পৰা ব্রহ্মপুত্র আহি পেলায় অরুণাচলত সিয়েং নাম লৈ পেলায় সোমায় আর অসমত আহি ই ব্রহ্মপুত্র নাম লয় ইয়াত দিবাং আহি মিলিত হয় দিবাং এখন ট্রিবিউটারি আর লোহিত আহি পেলায় ব্রহ্মপুত্রত মিলিত হয় কামেং নদীখনও অরুণাচলের পর বই আহি পেলায় ব্রহ্মপুত্রত পড়ে ব্রহ্মপুত্রত পড়ার আগতে অসমত শোণিতপুর জেলায় ই সোমায় ভালুকপুঙর ওসরত আর ইয়াক জিয়া ভরলি বলে আমি জানো জিয়া ভরলি নদীর ওসরতে নামেরি ন্যাশনাল পার্কও আছে নামেরি ইজ অলসো এ টাইগার রিজার্ভ নেক্সট কোয়েশনটি হয়েছে দ্য অথর অফ বোধকাব্য ইজ ইয়ার উত্তরটি হয়েছে রাম সরস্বতী দ্য ফার্স্ট এডিটর অফ জোনাকি ওয়াজ জোনাকি এখন ম্যাগাজিন আছিল ইয়ার প্রথম এডিটর বা সম্পাদক আসে চন্দ্রকুমার আগরওয়ালা জোনাকি পাবলিশ হয়েছিল 1889ত আর অসমীয়া সাহিত্যত ইয়ার খুব উল্লেখযোগ্য বরঙনি আছিলে হেমচন্দ্র গোস্বামী চন্দ্রকুমার আগরওয়ালা আর লক্ষ্মীনাথ বেজুরা এইজন এজনক একেলগে অসমীয়া সাহিত্যর জোনাকি যুগর ত্রিমূর্তি বলে জানা যায় আর হেমচন্দ্র গোস্বামীর কবিতা প্রিয়তমার চিঠি যেটু অসমীয়া সাহিত্যর প্রথম রোমান্টিক কবিতা আছিলে জোনাকির পাততে প্রকাশ পাইছিলে
চন্দ্রকুমার আগরওয়ালাক আমি প্রতিমা আর বনকুঁৱৰী কবিতার বাবেও জানো। অ্যাকর্ডিং টু 2011 সেন্সাস, হাইয়েস্ট লিটারেসি রেট ইন দ্য ডিস্ট্রিক্ট অফ আসাম ওয়াজ ইন কামরূপ মেট্রো। কামরূপ মেট্রো লিটারেসি রেট আছিল 88.66%, ফলোড বাই যোরহাট এ সেকেন্ড পজিশন যার আছিল 83.42%, অ্যান্ড শিবসাগর এ থার্ড পজিশন উইথ লিটারেসি রেট অফ 81.36%। সবতকে কম আসলে ধুবুরী ডিস্ট্রিক্টত 59.36% অফ লিটারেসি রেট। কেতিয়াবা সুধি দিব পাৰে পপুলেশ্যন ডেন্সিটি কোনখন ডিষ্ট্ৰিক্টৰ হাইয়েষ্ট আছিলে, তেতিয়াহ'লে নম্বৰ ওৱান কামৰূপ মেট্ৰ' উইথ 2010, ধুবুৰী 1171 এণ্ড নলবাৰী এট থাৰ্ড পজিশ্যন উইথ 763। চবতকৈ কম পপুলেশ্যন ডেন্সিটি আছিলে ডিমা হাছাও ডিষ্ট্ৰিক্টত উইথ 44। বাই দ্য ৱে অসমৰ পপুলেশ্যন ডেন্সিটি একৰ্ডিং টু 2011 চেঞ্চাছ হৈছে, আসামৰ পপুলেশ্যন ডেন্সিটি হৈছে 398, ৱেডাৰ নেশ্যনেল পপুলেশ্যন ডেন্সিটি হৈছে 382। নেক্সট কুৱেশ্যন হৈছে অৰ্জুন ভঞ্জন বাই মাধৱ দেৱা ইজ এ যাত্ৰা, ঝুমৰা, ৰূপক অৰ নান অফ দ্য এবভ। ইয়াৰ আনচাৰ হৈছে ঝুমৰা। মাধৱদেৱৰ ছয়খন নাট অৰ্জুন ভঞ্জন, ভোজন বাহাৰ, চৌধৰা, পিম্পৰা গুচোৱা, ভূমি লেটোৱা আৰু নৃসিংহ যাত্ৰা, এই গোটেইকেইখনক একেলগে ঝুমুৰা বা ঝুমুৰ বুলিও জনা যায়। বাই দ্য ৱে মাধৱদেৱ ইজ অলছো ফেমাছ ফৰ হিজ নাম ঘোষা বা নাম ঘোষা। ইয়াক অন্য এটা নামেদি জনা হয় যাৰ নাম হৈছে হাজাৰী ঘোষা, বিকজ দেৰ আৰ 1000 ভাৰ্চেছ ইন নাম ঘোষা। নাম ঘোষাত গোটেই মিলি 1000টা ঘোষা আছে, কাৰণ ইয়াক নাম ঘোষা বুলি হাজাৰী ঘোষা বুলিও জনা যায়। APSC 2020ৰ বাবে লুচেণ্ট IASৰ বিভিন্ন অনলাইন কোৰ্চৰ এডমিশ্যন লৈ থকা হৈছে, য'ত নেকি লুচেণ্ট IASৰ এক্সপিৰিয়েঞ্চড আৰু এক্সপাৰ্ট ফেকাল্টিসকলে ক্লাছ ল'ব। স্ক্ৰীণত দিয়া নম্বৰসমূহত কল কৰি আপুনিও সোনকালে যোগাযোগ কৰিব পাৰে। নেক্সট কুৱেশ্যন ইজ লিডাৰ অফ দণ্ডুৱা ড্ৰফ ৱাজ, আনচাৰ হৈছে হৰদত্ত এণ্ড বীৰদত্ত। কামৰূপৰ দুজন ভাই ককাই আছিলে হৰদত্ত আৰু বীৰদত্ত, যিয়ে নেকি আহোমৰ টাইৰেনিকেল ৰুলৰ বিৰুদ্ধে 1798ত ৰিভল্ট কৰিছিলে আৰু তাত তেওঁলোকে প্ৰাণ দিবলগীয়া হৈছিলে। আৰু তেওঁলোকৰ এই ৰিভল্টৰ পিছৰ পৰাই কামৰূপত আহোমৰ ইণ্টাৰফেৰেঞ্চ কমি আহে। নেক্সট কুৱেশ্যন ইজ দ্য ফাৰ্ষ্ট নন ট্ৰেডিশ্যনেল কিং অফ কামৰূপ ৱাজ, ইয়াৰ উত্তৰ হৈছে মহিৰাংগা দানাৱা। মহিৰাংগা দানাৱা দানাৱা ডাইনেষ্টিৰ ৰুলাৰ আছিলে, তেওঁৰ বিষয়ে বৰ বিশেষ আমি জানিবলৈ নাপাওঁ। দানাৱা ডাইনেষ্টি ৱাজ ফলোড বাই আসুৰা ডাইনেষ্টি, য'ৰ নেকি ৰজা আছিলে নৰকাসুৰ। নৰকাসুৰক আমি জানো বিকজ অফ কামাখ্যা টেম্পল, আৰু নৰকাসুৰে কামাখ্যাত বহুতো ব্ৰাহ্মণক আনি পেলাই স্থাপিত কৰিছিলে প্ৰাচীন যুগত। দ্য ফাউণ্ডাৰ অফ চুতীয়া ৰয়েল ডাইনেষ্টি ৱাজ, ইয়াৰ উত্তৰ হৈছে বীৰপাল। বীৰপালে শদিয়াত 1189ত চুতীয়া ডাইনেষ্টি এষ্টাব্লিছ কৰিছিল বুলি কোৱা হয়। চুতীয়া ডাইনেষ্টিৰ শেষ ৰজা আছিলে নিত্যপাল, আৰু নিত্যপালৰ লগত তেখেতৰ ৱাইফ সতী সাধনীয়ে ৰুল কৰিছিলে, আৰু এইখিনি সময়তে আহোম ৰজা চুহুংমুঙে চুতীয়া কিংডম এনেক্স কৰে আৰু সতী সাধনীয়ে ছুচাইড কৰে, আৰু সতী সাধনীৰ বীৰগাথা চুতীয়াসকলৰ মাজত আজিও জনপ্ৰিয়। দ্য পুৱামুক্কা অৱ হাজো ইজ এছ'চিয়েটেড উইথ পীৰ গিয়াছুদ্দিন আউলিয়া। পীৰ গিয়াছুদ্দিন আউলিয়াৰ দৰগাহ আছে হাজোৰ পুৱামুক্কাত, আৰু পুৱাৰ অৰ্থ হৈছে ওৱান ফ'ৰ্থ। এই পুৱামুক্কা ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ বাবে অতিকৈ পবিত্ৰ স্থান। কোৱা হয় যে আচল মক্কাৰ ওৱান ফ'ৰ্থ পবিত্ৰতা এই পুৱামুক্কা দৰ্শন কৰিলে পোৱা যায়। হাজো ইজ অলছো ফেমাছ এজ পঞ্চতীৰ্থ, আৰু বিভিন্ন ধৰ্মাৱলম্বী লোকসকলৰ কাৰণে ই এক তীৰ্থস্থান, ইনক্লুডিং দ্য বুদ্ধিষ্ট এণ্ড দ্য হিন্দুজ। ইয়াত হয়গ্ৰীৱ মাধৱ মন্দিৰ আছে আৰু কেদাৰ মন্দিৰো আছে। টোটেল এৰিয়া অফ লেণ্ড অফ আছাম ইজ, ইয়াৰ আনচাৰ হৈছে 78,438 স্কুৱেৰ কিলোমিটাৰ। নেক্সট কুৱেশ্যন ইজ নামদাং শিলৰ সাঁকো ইজ অন, ইয়াৰ উত্তৰ হৈছে নেশ্যনেল হাইৱে 37। নামদাঙৰ শিলৰ সাঁকো শিৱসাগৰৰ ওচৰত আছে, নামদাং ৰিভাৰৰ ওপৰত। নামদাং ৰিভাৰ ইজ এ ট্ৰিবিউটৰি অফ দিখৌ ৰিভাৰ, আৰু এই ব্ৰিজখন
স্বৰ্গদেউ ৰুদ্ৰসিংহৰ দিনত বনোৱা হৈছিলে 1703ত। নেক্সট কুৱেশ্যন ইজ কামাখ্যা টেম্পল ৱাজ ৰিবিল্ড বাই কিং নৰনাৰায়ণ ইন দ্য ইয়াৰ, ইয়াৰ উত্তৰ হৈছে 1565। যেতিয়া কালাপাহাৰ বুলি এজন কামাণ্ডাৰ হুছেইন শ্বাহে যেতিয়া এটাক কৰিছিলে কামৰূপ, তেতিয়া কামাখ্যা টেম্পলটো ডিষ্ট্ৰাক কৰা হয় বুলি কৰা হৈছিল বুলি কোৱা হয়। আৰু পিছত বিশ্বসিংহ নৰনাৰায়ণৰ পিতৃ বিশ্বসিংহ কোচ ৰজা আছিলে, তেখেতে যেতিয়া এই কামাখ্যা মন্দিৰৰ ৰুইন দেখা পালে, তাৰ পিছত তেখেতে আৰু তেখেতৰ পুত্ৰ বিশেষকৈ নৰনাৰায়ণে পিছত এই মন্দিৰটো আকৌ ৰিকনষ্ট্ৰাক্ট কৰে। নৰনাৰায়ণৰ ভাতৃৰ নাম আছিলে শুক্লধ্বজ বা চিলাৰায়, যাক আমি বীৰ চিলাৰায় বুলিও জানো। কাৰেঙৰ লিগিৰি ৱাজ ৰিটেন বাই, কাৰেঙৰ লিগিৰি এখন ড্ৰামা আছিলে, ইট ৱাজ ৰিটেন বাই জ্যোতিপ্ৰসাদ আগৰৱালা। উইচ টাউন অৱ আছাম হেজ দ্য লাৰ্জেষ্ট ড্ৰাই ফিছ মাৰ্কেট অৱ এছিয়া, ইয়াৰ উত্তৰ হৈছে জাগিৰোড, জাগিৰোড হেজ দ্য লাৰ্জেষ্ট ড্ৰাই ফিছ মাৰ্কেট অৱ এছিয়া। কমেণ্ট বক্সত আপোনালোকে কমেণ্ট কৰি পেলাই জনাওক অসমৰ কোনখন ঠাইত এছিয়াৰ ভিতৰতে লাৰ্জেষ্ট বানানা মাৰ্কেট আছে, কলৰ মাৰ্কেট চবতকৈ ডাঙৰ মাৰ্কেট অসমৰ কোনখন ঠাইত আছে আপোনালোকে কমেণ্ট বক্সত মোক জনাওক। নেক্সট কুৱেশ্যন হৈছে হুইচ অফ দ্য ফলোয়িং ৱাজ দ্য ছেকেণ্ড আছামিজ ফিল্ম টু বি ৰিলিজড, ইয়াৰ উত্তৰ হৈছে ইন্দ্ৰমালতী, ই ৰিলিজ হৈছিলে 1939ত। জয়মতী ৰিলিজ হৈছিলে 1935ত। বোথ ফিল ডিৰেক্টেড বাই জ্যোতিপ্ৰসাদ আগৰৱালা, বোথ ফিল ডিৰেক্টেড বাই জ্যোতিপ্ৰসাদ, ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। বাই দ্য ৱে, জয়মতী মুভিখন এখন নাটকৰ ওপৰত বেছ কৰি পেলাই বনাইছিলে জ্যোতিপ্ৰসাদ আগৰৱালাই। নাটকখনৰ নাম আছিলে সতী জয়মতী, ইট ৱাজ ৰিটেন বাই লক্ষ্মীনাথ বেজবৰুৱা, ৰসৰাজ বা সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা। আৰু ইয়াত এক্টিং কৰিছিলে আইদেউ সন্দিকৈ, জয়মতী কেৰেক্টাৰত এক্টিং কৰিছিলে আইদেউ সন্দিকৈয়ে। আৰু এটা কেৰেক্টাৰত অভিনয় কৰিছিলে ফণী শৰ্মা, ফণী শৰ্মাই অভিনয় কৰা কেৰেক্টাৰটোৰ নাম আছিলে গাঠি হাজৰিকা, গাঠি হাজৰিকা ৱাজ দ্য ৰোল অৱ এ ভিলেইন, গাঠি হাজৰিকা ৱাজ দ্য ৰোল অৱ এ ভিলেইন। নেক্সট কুৱেশ্যনটো হৈছে আছামিজ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট ইজ এ ফেমাছ বুক ৰিটেন বাই, ইয়াৰ উত্তৰ হৈছে ডক্টৰ বাণীকান্ত কাকতি, ডক্টৰ বাণীকান্ত কাকতি লিখিছিলে এখন কিতাপ যাৰ নাম হৈছে আছামিজ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট। নেক্সট কুৱেশ্যন হৈছে আছামিজ মুভি ভিলেজ ৰকষ্টাৰ ৱাজ ছিলেক্টেড এজ ইণ্ডিয়াজ অফিচিয়েল এণ্ট্ৰি টু দ্য অস্কাৰ্ছ 2019 অন দ্য উইচ কেটেগৰী, ইয়াৰ উত্তৰ হৈছে ফৰেন লেংগুৱেজ ফিল্ম কেটেগৰী। ভিলেজ ৰকষ্টাৰ ডিৰেক্টেড বাই ৰিমা দাস ৱন মেনি এৱাৰ্ডছ ইনক্লুডিং নেশ্যনেল ফিল্ম এৱাৰ্ডছ ইন 2018 ইন ফ'ৰ কেটেগৰিজ, বেষ্ট ফিচাৰ ফিল্ম, বেষ্ট এডিটৰ, ৰিমা দাস হাৰচেল্ফ ৱাজ দ্য এডিটৰ, বেষ্ট চাইল্ড এক্ট্ৰেছ প্লেড বাই ভনিতা দাস, শ্বি প্লেড দ্য ৰোল অফ ধুনু, আমি সকলোৱে জানো ধুনু, যোনে যোনে চাইছে মুভিখন তেওঁলোকে ধুনু কেৰেক্টাৰটো জানে, যদি চোৱা নাই তেতিয়াহ'লে আপোনালোকে চাব পাৰে, বহুত ধুনীয়া চিনেমা। আৰু লাষ্ট এৱাৰ্ড আছিলে বেষ্ট লোকেশ্যন চাউণ্ড ৰেকৰ্ডিজ বাই মল্লিকা দাস। আৰু এইটো আছিল আজি আমাৰ এ পি এছ চি আছাম পাৰ্টৰ ভিডিঅ' লেকচাৰ ছিৰিজৰ প্ৰথম পাৰ্ট। ইয়াৰ ওপৰত মই আকৌ নতুনকৈ পাৰ্ট বনাম। যদি এইটো ভিডিঅ' আপোনালোকে ভাল পাইছে তেনেহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে নাপাহৰিব। থেংক ইউ।